বিহু আনন্দিয়া, বিহু বিনন্দিয়া, বিহু মৌমি ঠামাত, বিহু বালাগী বিহুৱা ককায়ৈ, দেওধনী লাগিছে গাত। সকলোকে মই অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ৰঙালী ৰঙে সকলোৰে জীৱন ৰঙীল কৰি তোলক আৰু সকলো ভালে থাকক। আজি যিহেতু বিহুৰ প্ৰথমটো দিন, মই ৰাতিপুৱা শুই উঠিয়ে লাগি গ'লোঁ মাহ হালধি পিচিবলৈ। বহুত দিন বোলো জেতুকা লগোৱা নাই, ভাইটিয়ে ঘৰৰ ওচৰৰ মানুহ এঘৰৰ পৰা জেতুকা অলপো যোগাৰ কৰি আনিলে। গা চা ধুই মই এতিয়া ৰেডি হৈ গ'লোঁ। প্ৰথমতে এতিয়া গোঁসাই ঘৰ চাকি এগছ দিম, তাৰপিছত মাৰ লগত খোৱা বস্তু যোগাৰ কৰিম। এতিয়া মই চাহৰ লগত খাবলৈ বুলি উলিয়াই লৈছোঁ তিলপিঠা, দৈ, জলপান, নাৰিকল লাড়ু। বিহুৰ দিনত কিন্তু ঘৰতে বনোৱা পিঠা জলপান খাইহে কিন্তু ভাল লাগে। এইবাৰ আমি কৰিম দুপৰীয়া ভাতৰ যোগাৰ। মা মই পূৰা লাগি গ'লোঁ চব্জি কাটিবলৈ। কণীয়ে আমলৈয়ে বেটগাছে খাম ন। ভাতখিনি বনাই ল'ম গৈ মাইনা। বহুদিন কিবা এশ এবিধ শাক বনাওঁ। এয়া মায়ে ৰেডি কৰি আছে আমলৈটো। আমলৈটো মোৰ বহুত বেছি ফেভৰেট। ফাইনেলি আমাৰ খানা বনোৱা হৈ গ'ল আৰু আমি সকলোৱে আজি বিহু বুলি তৃপ্তিৰে এসাঁজ খালোঁ। দিলে আকৌ দদক মাৰি এফালে চাই দিয়া হাৰি দিয়া আকৌ। সন্ধিয়া হোৱাৰ লগে লগে মই মেখেলা চাদৰ এযোৰ পিন্ধি ল'লোঁ আৰু জাক দিবৰ কাৰণে লগা বস্তুবিলাক যোগাৰ কৰি ল'লোঁ। ভাইটি আৰু মই মামাৰ ঘৰলৈ বুলি গ'লোঁ আৰু ককাক সেৱা কৰিলোঁ আৰু আশীৰ্বাদ ল'লোঁ। সেইটো খুলি দে, খুলি পিনি পাণ এখিলি খুৱাই দে। পাণ হৈ ছিঙি পিনি বিহুৰ দিনা আমাৰ ঘৰত মৃত্যুক দিয়ে
আমি ঘৰৰ সকলোৱে আমাৰ উপৰিপুৰুষসকলক সেৱা জনালোঁ আৰু সকলোৱে যাতে কুশলে মংগলে থাকে তাৰে কাৰণে আমি আশীৰ্বাদ বিচাৰিলোঁ। পৰম পুৰুষ পৰম আনন্দ স্বামী তজুপাত পদ্মই মকৰন্দৰাধে শৰণে পখিলো আমি প্ৰভু ভগৱন্ত অনন্ত ঈশ্বৰ পৱন জনতাৰণ তুমি প্ৰিয়তম পৰম দেৱতা জানিয়া ললো হৰণ তুমি প্ৰিয়তম পৰম দেৱতা জানিয়া ললো হৰণ হৰি জয় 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 কৃষ্ণ কৃপাময় ভজিলো তোমাৰ পাৱে তোমাৰ চৰণে পংকজত মন মজুক মূৰ স্বভাৱে জয় জয় ৰাম জগত কাৰণ জগত জীৱন স্বামী পৰম দেৱতা জানিয়া তোমাক চৰণে ভজিলো আমি অনাধি অনন্ত হে ভগৱন্ত ভজুক ৰিপনি পাঠ মুকুতি অসকুতে যি মহাজনে শৰণে লৈ তোমাৰ ৰামকুতি অসকুতে যি মহাজনে শৰণে লৈ তোমাৰ হৰি হৰ কৃষ্ণ নমো নমো নাৰায়ণ। বিহুৰ দিনকেইটা আমি এনেকৈয়ে পাৰ কৰিলোঁ। আশা কৰোঁ মোৰ এই ভিডিঅ'টো চাই আপোনালোকে সকলোৱে ভাল পালে। পুনৰবাৰ সকলোকে মই ৰঙালী বিহুৰ বহুত বহুত শুভকামনা জনাইছোঁ।